হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জলে আপোনালোকক স্বাগতম জনাইছোঁ ইউটিউব চেনেল প্ৰাঞ্জল প্ৰতিম ব্লগলৈ। আজি আপোনালোকক মই লৈ আহিছোঁ যোৰহাটৰ বিশাল পথাৰ ভুৰাকলা পথাৰৰ মাজলৈ। এয়া চাওক ভুৰাকলা পথাৰ, কি ধুনীয়া এক পৰিৱেশ। চাওক চাৰিওফালে গোটেই ধান পকিছে, আমি ধান কাটিবৰ কাৰণে ভুৰাকলা পথাৰৰ মাজত আহি এতিয়া উপস্থিত হৈছোঁহি। আপোনালোকক মই সকলো পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ। বলক আমি পথাৰৰ মাজৰ ভাগ চাই লওঁ। চাওক গাঁৱনীসকল কি ধৰণে পথাৰত ধান কটাত ব্যস্ত হৈ পৰিছে। ইমান প্ৰখৰ ৰ'দকো নেওচি তেওঁলোকে নিজৰ কামত মনোযোগ দিছে। আঘোণত আমি ধান চপাওঁ। আগৰ পৰাই আমি সকলোৱে দেখি আহিছোঁ যে আঘোণত আমি ধান চপাওঁ আৰু ন খাওঁ। ন খাওঁ আমি সকলোৱে একেলগে মিলি ধানখিনি চপাই আনি আমি আঘোণত ন খোৱাৰ পৰম্পৰা আগৰ পৰাই যিহেতুকে চলি আহিছে। এয়া চাওক আঘোণত পথাৰসমূহ কি ধৰণে শস্য শ্যামলা হৈ পৰে, দেখিবলৈ কিমান ধুনীয়া লাগিছে পথাৰৰ মাজৰ ভাগ আপোনালোকেও চাওক। এই আপোনালোকে চাওক, মই পথাৰত খাবৰ কাৰণে ৰবাব টেঙা লৈ আহিছোঁ। পথাৰত ৰবাব টেঙা খোৱাৰ চখেই বেলেগ। মই ৰবাব টেঙা খাম এতিয়া, তাৰপাছত কোমল চাউল লৈ আহিছোঁ, কোমল চাউল খাম। আপোনালোকে চাব পথাৰৰ কোমল চাউলৰ জুতি এটা, সোৱাদটো এটা বেলেগ। বলক চাই লওঁ এতিয়া পথাৰৰ পৰিৱেশটো। এয়া চাওক আপোনালোকে, আমি ধান ৰোৱাৰ লগে লগে এয়া ধান বান্ধি গৈছোঁ। এয়া চাওক ৰামে এয়া ধান বান্ধি আছে। এয়া চাওক আপোনালোকে কেনেধৰণে ধান বন্ধাত ব্যস্ত হৈ পৰিছে। এয়া চাওক সকলো ধান কটাত ব্যস্ত। এয়া চাওক তেওঁলোকে কিমান সুন্দৰকৈ ধান দাইছে। এই এটা চাওক চুস্তি আছে, এইটোৱে মোবাইল টিপি ইয়াত ৰৈ আছে। শংকৰ এতিয়ালৈকে ধান দাবলৈ কামত মনোযোগ দিয়া নাই, ই অথনিৰ পৰা অহাৰ পৰা মোবাইল টিপি আছে। এইফালে চাওক বিষ্ণুৱে কেনেধৰণে ধান দাই আছে। বিষ্ণু মানুহটো কামত চোকা, সেইকাৰণে সি একদম লগালগ ধান দাইছে, কোনো ধৰণৰ সিয়া কৃপণালী নাই কামত। এয়া চাওক ময়ো এতিয়া ধান দাম, আপোনালোকে চাব। এয়া চাওক মই এতিয়া এই ৰবাব টেঙা বাকলিখিনি গুচাই লৈছোঁ। এতিয়া মই ৰবাব টেঙা খাবৰ কাৰণে প্ৰস্তুত কৰিম। ৰবাব টেঙাটো আমি সকলোৱে মিলি একেলগে খাম। পথাৰৰ মাজত ৰাগুণমহীয়া ৰবাব টেঙা খোৱাৰ এটা সুকীয়া বৈশিষ্ট্য আছে, আমি সকলোৱে আৰু খাবলৈ বহুত ভাল পথাৰৰ মাজত। এনেই আপুনি ঘৰত খালে ইমান টেষ্ট নাপায়, কিন্তু পথাৰৰ মাজত যদি আপুনি ৰবাব টেঙা খায় সকলোৱে মিলি এটা আনন্দ উৎসাহৰ মাজত আপুনি খোৱাৰ এটা নতুন অনুভূতি। এয়া আপোনালোকে চাওক মোৰ ৰবাব টেঙা প্ৰস্তুত হৈ গৈছে। মই বাকলিখিনি গুচাই ল'লোঁ। গুচোৱাৰ পাছত মই এতিয়া ৰবাব টেঙা ফুটখিনি থালখনত এৰুৱাই দিছোঁ। এতিয়া মই ইয়াত নিমখ জলকীয়া দি মই এয়া খাবৰ কাৰণে উপযোগী কৰিম। এয়া চাওক মই নিমখ জলকীয়া সানি লৈছোঁ। এতিয়া মই পথাৰৰ সকলো গাঁৱনীৰ মাজত ভাগ কৰি দিম। এয়া আপোনালোকে চাব তেওঁলোকে কি তৃপ্তিৰে খাইছে। চাওক তেওঁলোকে ৰবাব টেঙাটো পাই চাওক কিমান আনন্দত পাইছে তেওঁলোকে পথাৰৰ মাজত ৰবাব টেঙা খোৱাৰ বাবে।
আপোনালোকে চাওক পথাৰৰ মাজত দাৱনীসকলে কি ধৰণে ৰহাব টেঙাটো খাবলৈ কিমান ইচ্ছুক হৈ আহিছে, তেওঁলোকে খাবৰ বাবে কিমান আগ্ৰহেৰে চাওক কলপাত কাটি আনিছে, তেওঁলোকে খাবৰ বাবে মই সকলোকে ভাগ কৰি দিছোঁ, তেওঁলোকে কিমান আনন্দৰে ৰহাব টেঙা খাইছে চাওক। মই দাৱনীসকলকো ভাগ কৰি দিলোঁ আৰু ময়ো ৰহাব টেঙা খাবলৈ ল'লোঁ তেওঁলোকৰ লগত একেলগে মিলি, সকলোৱে মিলি খোৱাটো এটা চখেই বেলেগ। কিমান ধুনীয়া টেষ্টি হৈছিলে ৰহাব টেঙাটো, আপোনালোকে চাগে দেখিয়ে গম পাইছে, খাবলৈ বহুত সুন্দৰ হৈছিলে ৰহাব টেঙাটো। আমি সকলোৱে মিলি বহুত ভাল লাগিলে ৰহাব টেঙা খাই। এয়া চাওক পথাৰত এতিয়া কোমল চাউল খাম, কোমল চাউল খাবৰ কাৰণে আমাৰ ৰেডি হৈ গৈছে। এয়া কোমল চাউল বুটমাহ দি লৈছোঁ, এতিয়া খাম কোমল চাউল বুটমাহ। চাওক পথাৰৰ মাজত, ভুঙা কলা পথাৰৰ মাজত কোমল চাউল খোৱাৰ এটা নতুন সুকীয়া অনুভূতি। এতিয়া আমাৰ খাই বৈ হ'ল, আমি এতিয়া ডাঙৰিখিনি বান্ধি মেলি সকলো আমি গাড়ীত তুলিব লাগিব, এতিয়া আমাৰ ঘৰলৈ যাব হৈছে। সেই হেতুকে আমি এয়া চাওক গাড়ীত ডাঙৰি লোড কৰি আছোঁ, যিহেতুকে মই ট্ৰেক্টৰ লৈ আহিছোঁ, কাৰণ ট্ৰেক্টৰত ডাঙৰি তুলিবলৈ ভাল আৰু পথাৰৰ মাজলৈ সোমাই আহে, সেইকাৰণে পথাৰৰ মাজত যিহেতুকে সুবিধা হোৱাৰ কাৰণে ট্ৰেক্টৰ লৈ গৈছিলোঁ। এয়া চাওক 4:00 বাজি গৈছে যিহেতুকে, সেইকাৰণে আপোনালোকে ফটোটো অলপ কোলা কোলা দেখিছে। এয়া ট্ৰেক্টৰত লোড হৈ গ'ল, এতিয়া ময়ো আহি ট্ৰেক্টৰৰ ছিটত বহিলোঁ। এতিয়া ট্ৰেক্টৰলৈ মই ঘৰলৈ যাম, ডাঙৰি লৈ যাম, আপোনালোকক মই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যিহেতুকে পথাৰৰ মাজত ট্ৰেক্টৰত ধান অনা এটা নতুন সুকীয়া অনুভূতি, সঁচাই ভাল লাগে এনেকুৱা পৰিৱেশ। মই এতিয়া ট্ৰেক্টৰৰ ষ্টিয়াৰিঙত বহিছোঁ, যিহেতুকে ট্ৰেক্টৰ চলাব লাগিব, সেইটোকে মই আপোনালোকক ট্ৰেক্টৰ চলাই যোৱা বাটৰ ভিডিঅ'খিনি দেখুৱাব নোৱাৰিম, ইয়াতে মই ভিডিঅ'টো সামৰিব লাগিব। মই এয়া ট্ৰেক্টৰ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ, যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু